দুর্ঘটনা সংঘটিত হয়েছে অটো রিক্সা আর ট্রাভেলারের মাজত মুখামুখি সংঘর্ষ দুর্ঘটনাত হিতাতে নিহত হয়েছে মহিলা সহ দুজন যাত্রী আহত হয়েছে 10 গৰাকী নিহত এজন যাত্রীর নাম হয়েছে অসিত দাস আর নিহত মহিলাগৰাকীৰ পরিচয় এতিয়া উদ্ধার করব পৰা হোৱা নাই আহত সকলক শিলচর মেডিকেল কলেজত ভর্তি করা হয়েছে কাছাৰৰ এটা পথ দুর্ঘটনা কাছাৰৰ হালচাপৰাত এই ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছে অটো রিক্সা আর ট্রাভেলারের মাজত লাগিছে মুখামুখি সংঘর্ষ দুর্ঘটনাত হিতাতে নিহত হয়েছে মহিলা সহ দুজন যাত্রী আহত হয়েছে আন 10 গৰাকী আহত সকলক ততাতৈয়াক চিকিৎসালয়ত ভর্তি করা হয়েছে নিহত এজন যাত্রীর নাম জানিব পৰা মতে অসিত দাস আর নিহত মহিলাগৰাকীৰ পরিচয় কিন্তু এতিয়া উদ্ধার করব পৰা হোৱা নাই আহত সকলক শিলচর মেডিকেল কলেজ হাসপাতালত ভর্তি করা হয়েছে ইফালে কাজিরঙ্গার হালধিবাড়ীতো ভয়ানক পথ দুর্ঘটনা সংঘটিত হয়েছে গছর মূরা তীব্র বেগী এল্টো বাহনে খুন্দা মারে ফল থিতাতে নিহত হয়েছে 3 গৰাকী লোক নলবাড়ীর গোলাঘাট অভিমুখে গৈ থকা অবস্থাতে এই ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয় নিহত লোক এজনক চিনাক্ত করা হয়েছে কনক সেন দাস ফুলেন বর্মন কার্বি আংলংর বীরেন রংহাংপি দুর্ঘটনাগ্রস্ত বাহনখনের নম্বর জানিব পৰা মতে AS01EA4672 কাজিরঙ্গার হালধিবাড়ী ভয়াবহ পথ দুর্ঘটনা গছর মূরা তীব্র বেগী অল্টো বাহনে খুন্দা মারে ফলত থিতাতে নিহত হয়েছে 3 গৰাকী যাত্রী নলবাড়ীর গোলাঘাট অভিমুখে গৈ আছিল এখন বাহন নম্বর দেখাইছো আপনার EA4672 জম্মু কাশ্মীরত উগ্রপন্থী আর নিরাপত্তারক্ষীর মাজত লাগিল তুমুল সংঘর্ষ কাশ্মীরের শোপিয়ানত সেনার গুলিত নিহত হয়েছে 3টা সন্ত্রাসবাদী আর এই 3টা সন্ত্রাসবাদী লস্কর তৈবার সদস্য বলে জানিব পৰা গৈছে সেনার গুলিত নিহত হয়েছে এই 3 সন্ত্রাসবাদী আর এই 3 সন্ত্রাসবাদীর পৰা উদ্ধার করা হয়েছে বিস্ফোরক সামগ্রী সহ মারণাস্ত্র উদ্ধার হয়েছে মারণাস্ত্র উদ্ধার হয়েছে বিস্ফোরক কিছু সামগ্রী আর সমগ্র অঞ্চলটোতে এই ঘটনার পিছতে এই সংঘর্ষের পিছতে সেনায় অভিযান অব্যাহত রাখিছে সিকিমের ভারত চীন সীমান্তর নাটুলাত আবদ্ধ হয়ে পড়া 447 গৰাকী পর্যটকক উদ্ধার করেছে ভারতীয় সেনায় প্রবল তুষারপাতের ফলত আবদ্ধ হয়ে পড়েছিল এইসকল পর্যটক নাটুলা গ্যাংটক পথসুয়াত 15 কিলোমিটার জোড়া অংশত প্রায় 155 বাহন আবদ্ধ হয়ে পড়েছিল আর এই 155 বাহনতে এই যাত্রীসকল আছিল তেওঁলোকে তুষারপাতের ফলতে তাত আবদ্ধ হয়ে পড়ে আর তাপমাত্রা যথেষ্ট নিম্নগামী হয় ইতিমধ্যে 26 গৰাকী পর্যটকক উদ্ধার করে ততাতৈয়াকৈ হাসপাতালত ভর্তি করাইছে ভারতীয় সেনায় দফা সন্দৰ্ভত ৰিপুণ বৰাই এবাৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিজেপি চৰকাৰ দুমুখীয়া দুমুখীয়া আখ্যা দিছে ৰিপুণ বৰাই দাড়ি কমা নিদিয়াকৈ ৰূপায়ণ কৰিব পাৰে 6 নম্বৰ দফা এতিয়া হিমন্তই কৈছে কাৰ্যকৰী নকৰো অসম ৰক্ষা নকৰে তেওঁলোকে অসম বিক্ৰীহে কৰিব বুলি মন্তব্য অভিযোগ ৰিপুণ বৰাৰ অসমীয়া জাতিক পুনৰ প্ৰতাৰণা কৰিলে বিজেপিয়ে এই অভিযোগ তেওঁ আনিছে বৰচলাত উপস্থিত থাকি ৰিপুণ বৰাই কৰিছে সাংবাদিকৰ আগত এই মন্তব্য রিপুণ বৰাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যেহেতু 6 নম্বৰ দফাৰ যি কমিটিয়ে বিশেষজ্ঞ কমিটিয়ে পৰামৰ্শৱলী আগবঢ়াইছিল সেই পৰামৰ্শখিনি কাৰ্যত ৰূপায়ণৰ বাবে সম্ভৱ নহয় বুলি মন্তব্য কৰিছিল হিমন্ত বিশ্ব শৰ্মাই আৰু মন্ত্ৰীগৰাকীৰ শেহতীয়া মন্তব্যৰ পিছতে তোলপাৰ লাগিছে প্ৰতিক্ৰিয়া আহিছে হদু অসম ছাত্ৰ সন্থাৰ পৰা আৰু এই মুহূৰ্তত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে এ পি চি চিৰ সভাপতি ৰিপুণ বৰাই 6 নম্বৰ দফা সন্দৰ্ভত ৰিপুণ বৰাৰ প্ৰতিক্ৰিয়া বিজেপি চৰকাৰ দুমুখীয়া অভিযোগ ৰিপুণ বৰাৰ দাড়ি কমা নিদিয়াকৈ রূপায়ণ করব পাৰে 6 নম্বৰ দফা এতিয়া হিমন্তই কৈছে কার্যকরী নকৰো বুলি অসম রক্ষা নকৰে তেওঁলোকে অসম বিক্ৰীহে কৰিব বুলি অভিযোগ আনিছে ৰিপুণ বৰাই আসলে পুনৰ শিৰনামাত অসম চুক্তিৰ 6 নম্বৰ দফা
মন্ত্রী হিমন্ত বিশ্ব শর্মাৰ এটা মন্তব্যৰ পিছতে ৰাজ্যত এতিয়া 6 নম্বৰ দফাৰ ধুমুহা জাক বলিছে হিমন্ত বিশ্ব শর্মাৰ মন্তব্য যে 6 নম্বৰ দফাৰ ৰূপায়ণ কমিটিৰ যি পৰামৰ্শ হেয়া কাৰ্যকৰী কৰাটো সম্ভৱ নহয় আইনমতে সম্ভৱ নহয় কমিটিৰ পৰামৰ্শ ৰূপায়ণ এই বুলি কলে হিমন্ত বিশ্ব শর্মা আৰু তাৰ লগে লগে সৃষ্টি হৈছে তীব্র প্ৰতিক্ৰিয়াৰ কমিটিৰ আসন সংৰক্ষণৰ যি পৰামৰ্শ হেয়া ৰূপায়ণ কৰাটো অসম্ভৱ বুলি স্পষ্ট কৰি দিছে মন্ত্রী হিমন্ত বিশ্ব শর্মায় তেওঁ উদ্ধৃতি দিছে সর্বোচ্চ ন্যায়ালয়ৰ ৰায়ৰ চৰকাৰী চাকৰিত 100% সংৰক্ষণৰ পৰামৰ্শ দিছিল কমিটিখনে কিন্তু 50%ৰ অধিক আসন সংৰক্ষণ সংবিধানৰ বাহিৰত বুলি কলে হিমন্ত বিশ্ব শর্মায় আৰু 6 নম্বৰ দফা ৰূপায়ণ কৰি আছো কিন্তু কমিটিৰ পৰামৰ্শ ৰূপায়ণ কৰিব নোৱাৰি বুলি কৈছে মন্ত্ৰীগৰাকীয়ে এটা অনুষ্ঠানত অংশগ্ৰহণ কৰি আৰু কমিটিৰ পৰামৰ্শ কমিটিৰ আশা বা দাবী বুলিহে আখ্যা দিলে হিমন্ত বিশ্ব শর্মায় আৰু ইয়াতে এতিয়া তীব্র প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বিভিন্ন দল সংগঠনৰ মাজত They have recommended certain things which Supreme Court of India has said that you cannot do this. So how can I implement certain things? Why can I get a local recommended to implement for him? The Supreme Court has said to me, no, I have to. So either Supreme Court of India will say, no, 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 legal, preliminary, circular, or no, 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 no. Clause 6 committee is an expert committee. They are looking at me, they are looking at me, they are looking at এই গভর্নমেন্টে ইমপ্লিমেন্ট কৰিব নোৱাৰে সেইকাৰণে তাতে লিখি দিছে যে আপোনালোকে লিগেলক আৰু স্টাডি কৰিব আমি যিবোৰ ৰিকমেণ্ডেশ্যন দিছো ইন এ ৱে দোজ আৰ ট্ৰেডিশ্যনেল এডভাইচ দোজ আৰ এডভাইচ উইচ আৰ বেসিক্যালি এ মইটো ভাবো দোজ ৱে নট ৰিকমেণ্ডেশ্যন দোজ ৱে দে আৰ এক্সপেক্টিং কিয় ৰিকমেণ্ডেশ্যন হলে তো দে উড হেভ কনসাল্ট সুপ্রিম কোর্ট জাজমেন্ট 50% ৰ ওপৰত কোনো ৰিজাৰ্ভেশ্যন হ'ব নোৱাৰে বুলি দে যে জাজমেন্ট ফ্ৰম কনষ্টিটিউচন মেট ইয়াক রিকমেন্ড করে দিছে 100% সো হাউ ক্যান সামবডি ফোর্স মি টু ডিফাই সুপ্রিম কোর্ট অফ ইন্ডিয়া আই ক্যান নট এই কারণে দিস ক্লজ 6 শুড বি ইমপ্লিমেন্টেড বাট রিকমেন্ডেশন অফ দা ক্লজ 6 কমিটি শুড নট বি ইমপ্লিমেন্টেড আৰু অসম চুক্তি সন্দৰ্ভত পুনৰ সৰব হৈ পৰিছে সদৌ অসম ছাত্ৰ সন্থা মন্ত্ৰীগৰাকীৰ এই ভাষ্যৰ পিছতে জাঙুৰ খাই উঠিছে আছো অসম চুক্তি আখৰে আখৰে পালন হ'বই লাগিব বুলি স্পষ্ট কৰি দিছে চুক্তিৰ প্ৰতিটো দফা ৰূপায়ণ নোহোৱালৈ ক্ষান্ত নোহোৱাৰ হুংকাৰ দিছে সদৌ অসম ছাত্ৰ সন্থাই বৃহস্পতিবাৰে এক সংবাদমেল আয়োজন কৰি এই মন্তব্য কৰে সভাপতি দীপাংক নাথে বিপ্লৱ শৰ্মাৰ উচ্চস্তৰীয় সমিতিৰ প্ৰতিবেদন গ্ৰহণ নকৰিলেই কেন্দ্ৰই আৰু সেইবাবে মুখ্যমন্ত্ৰীৰ হাততে প্ৰতিবেদন থাকি গ'ল বুলিও মন্তব্য আগবঢ়াইছে সভাপতিজনে অসম চুক্তি সন্দৰ্ভত এজন মন্ত্ৰীয়ে কৰা মন্তব্য দুৰ্ভাগ্যজনকো আখ্যা দিলে আছোৱে নিৰ্দিষ্ট সময়ৰ ভিতৰত অসম চুক্তিৰ 6 নম্বৰ দফা ৰূপায়ণ সমিতিৰ প্ৰতিবেদনখন যুগুত কৰি দাখিল কৰা হৈছিল আৰু যোৱা বছৰ 25 ফেব্ৰুৱাৰী তাৰিখে অসমৰ মুখ্যমন্ত্ৰীৰ ওচৰত এই প্ৰতিবেদন দিয়া হৈছিল এটা বছৰ হ'ব আৰু কেইদিনমান বাকী আছে এতিয়ালৈকে মুখ্যমন্ত্ৰীয়ে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ ওচৰত প্ৰতিবেদনখন দাখিল কৰিব পৰা নাই আৰু এই বিষয়টো এগৰাকী তেখেতৰ মন্ত্ৰী পৰিষদৰ এগৰাকী বিশ্বস্ত মন্ত্ৰীৰ দ্বাৰা এই কথাটো যোৱাকালি সংবাদমেলযোগে তেওঁ কৈছে যে প্ৰতিবেদনখনত বিভিন্ন ধৰণৰ সাংবিধানিক সা সলনি কৰিব লাগিব গোটেই কথাটো এইকাৰণে কৈছোঁ যে এই কথাটো ক'ব কাৰণে তেখেতে এক্তিয়াৰৰ বাহিৰত কথাটো কৈছে কাৰণ অসম চুক্তিৰ 6 নম্বৰ দফা সমিতিৰ যিটো ৰিপৰ্ট প্ৰস্তুত কৰা হৈছিল সেই প্ৰস্তুত কৰা সময়ত এই কথাটো স্পষ্টকৈ কোৱা হৈছিল বা যেতিয়া ৰাজহুৱা কৰা হৈছিল ৰিপৰ্টটো সেই সময়তো কোৱা হৈছে যে কেইবাটাও কনষ্টিটিউচনেল এমেণ্ডমেণ্টৰ কথা তাত উল্লেখ কৰা হৈছিল আৰু দফাসমূহ কোনটো কিদৰে ইমপ্লিমেণ্ট কৰা হ'ব সংবিধানৰ কোনটো দফা পৰিৱৰ্তন কৰি তাত সোমাব লাগিব এই সকলো কথা তাত দেখুৱাই দিয়া আছে গতিকে অসম চুক্তিৰ 6 নম্বৰ দফা কনষ্টিটিউচনেল ছেফগাৰ্ড বুলি কৈ কনষ্টিটিউচনৰ এমেণ্ডমেণ্ট নোহোৱাকৈ কৰিব খোজাটোৱে ডাঙৰ কথা নহয় অকল মানুহক আভুৱা ভৰি মিছা কথা কৈ
আৰু মানুহক বিপথে পৰিচালিত কৰিবৰ কাৰণে যোৱাকালি মন্ত্ৰীগৰাকীয়ে এনেকুৱা বক্তব্য ৰাখিছে। আৰু আটাইতকৈ ডাঙৰ কথা, অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এই গোটেই বিষয়টোত, ছয় নম্বৰ দফা ৰূপায়ণ কৰা বিষয়টোত ব্যৰ্থ হৈছে, কাৰণ তেওঁ কাণ্ডজ্ঞানহীনভাৱে অসমীয়া জাতিৰ স্বাৰ্থ ৰক্ষা কৰিম বুলি শাসনৰ গাদী দখল কৰি তেওঁ উচ্চস্তৰীয় সমিতিয়ে দিয়া ৰিপৰ্টটো তেওঁ এতিয়া ইমপ্লিমেণ্টৰ কাৰণে এক ধাপ আগবাঢ়িব নোৱাৰে। সংবিধানৰ দোহাই দি যিগৰাকী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কমিটিৰ পৰামৰ্শ ৰূপায়ণ কৰাটো অসম্ভৱ বুলি নতুনকৈ অসমবাসীক বুজাব বিচাৰিছে, সেইগৰাকী মন্ত্ৰীয়ে সংবিধানৰ 371 অনুচ্ছেদৰ অধীনত কমিটিৰ পৰামৰ্শ ৰূপায়ণৰ বাবে চৰকাৰ আগ্ৰহী বুলিও মন্তব্য কৰিছিল। তেওঁৰ পূৰ্বৰ ভাষ্য শুনক। কমিটিখনে ৰিকমেণ্ডেশ্যন দিয়াৰ পিছত ইয়াৰ গোটেই ৰিকমেণ্ডেশ্যনখিনি সংবিধানৰ 371 নম্বৰ ধাৰাত ইয়াক সন্নিবিষ্ট কৰিব লাগে, যাতে এই লিগেল চেলেঞ্জৰ ওপৰত থাকে, আইনী প্ৰক্ৰিয়াই যাতে এইখিনিক চেলেঞ্জ কৰিব নোৱাৰে, তাৰ কাৰণে এই গোটেই ৰিকমেণ্ডেশ্যনখিনিক আৰ্টিকল 371 যেনেকৈ ছিকিম নাগালেণ্ডৰ কাৰণে বিশেষ প্ৰাৱধান আছে সংবিধানত, সেই আৰ্টিকল 371ৰ অন্তৰ্ভুক্ত কৰিব লাগে। মৌলিকভাৱে প্ৰধানমন্ত্ৰী ডাঙৰীয়া এই দিশতো সন্মত হৈছিল যে কমিটিয়ে যদি ৰিকমেণ্ডেশ্যন কৰে যে অল দিছ শ্বুড বি পাৰ্ট অফ আৰ্টিকল 371 অফ দ্য কনষ্টিটিউচন, তেতিয়া ভাৰত চৰকাৰে সেই দিশতো বিবেচনা কৰিবলৈ সাজু আছে, কিন্তু কমিটিখনে সেই বিষয়ে ৰিকমেণ্ডেশ্যন কৰিব লাগিব। আৰু ইফালে পূৰ্বে চন্দ্ৰমোহন পাটোৱাৰী মন্ত্ৰীগৰাকীয়েও এটা মন্তব্য কৰিছিল, সংবিধান সংশোধন কৰি হলেও অসম চুক্তিৰ 6 নম্বৰ দফা ৰূপায়ণ কৰাৰ প্ৰতিশ্ৰুতি দিছিল বিজেপি চৰকাৰে। মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে বিধানসভাৰ বিশেষ অধিৱেশনত কৰিছিল এই মন্তব্য। মাননীয় গৃহমন্ত্ৰী ৰাজনাথ সিং ডাঙৰীয়া আহি গুৱাহাটীতো কৈ গ'ল যে আমি অসম চুক্তিৰ 6 নম্বৰ ক্লজ আমি ইমপ্লিমেণ্ট কৰিম, আৰু তাৰ কাৰণে যদি কনষ্টিটিউচন এমেণ্ডমেণ্ট কৰিব লাগে আমি কনষ্টিটিউচন এমেণ্ডমেণ্টো কৰিম। আজিৰ দিনটোত আমাৰ এইটোৱেই ভাল কথা যে ক্লজ 6 নম্বৰ ক্লজ মতে অসমত আজি বিধানসভাসমূহত ৰিজাৰ্ভেশ্যনৰ কথা থাকিব, যিবিলাক নিকায় নিগম থাকিব পঞ্চায়তকে আৰম্ভ কৰি তাত ৰিজাৰ্ভেশ্যনৰ কথা থাকিব, অসমৰ খিলঞ্জীয়া মানুহৰ, অসমৰ থলুৱা মানুহৰ, আৰু তাৰ উপৰি চাকৰি বাকৰিৰ ক্ষেত্ৰতো এইবিলাক থাকিব। তাৰ উপৰিও আমাৰ মাজতে আমাৰ মাননীয় সদস্যগৰাকীয়ে এদিন কৈছিল ইয়াতে বিধানসভাত যে ক্লজ 5 ইমপ্লিমেণ্ট নকৰাকৈ ক্লজ 6 কেনেকৈ হ'ব। ক্লজ 5 ইতিমধ্যে ইমপ্লিমেণ্ট কৰাৰ ইয়াত দীঘলীয়া তালিকা এখন দিছোঁ, মই সেইটো নকওঁ, সেইটো বহুত দীঘলীয়া হৈ যাব এইখিনি কথা ক'লে, আৰু প্ৰশ্নটো আছে লিখিতভাৱে। আৰু তাতকৈ ডাঙৰ কথা হ'ল যে ক্লজ 5ত যিটো আছে যে ডিটেকশ্যন ডিলিশ্যন এণ্ড ডিপৰ্টেশ্যন 3D আছে তাতে, তো ডিটেকশ্যন ডিলিশ্যন এণ্ড ডিপৰ্টেশ্যন, তো এই যিটো বিষয় আছে এই বিষয়টো হ'ব লাগিলে আমাৰ ভিত্তিবছৰতো আমাৰ 71/25 মাৰ্চ হৈছে, কিন্তু পৰৱৰ্তী দিনত 1987তো চিটিজেনশ্বিপ বিল এমেণ্ড হৈছে, তাতো আকৌ 71ৰ যিটো ক্লজ 71ৰ ভিত্তিবছৰ তাতো অলপ খেলি মেলি হৈছে, 2003তো এমেণ্ডমেণ্ট হৈছে তাতো খেলি মেলি হৈছে। ৰাজ্য চৰকাৰখনক এই সম্পৰ্কত আমি গোটেইখিনি আমি সকলোৰে লগত আলোচনা কৰি আমি এটা মডেল আমি এটা বনাইছোঁ, আৰু বনাই আমি ভাৰত চৰকাৰকো দিছোঁ। আৰু অধ্যক্ষ ডাঙৰীয়া, আপুনি শুনি সুখ পাব যে ভাৰত চৰকাৰে এখন উচ্চ পৰ্যায়ৰ কমিটি গঠন কৰিছে, ফৰ দ্য ফাৰ্ষ্ট টাইম ইন ইউনিয়ন কেবিনেটত এইটো এটা সিদ্ধান্ত হৈছে। গতিকে এই সিদ্ধান্তটো আচলতে আমি আজি হাউচে আমি সকলোৱে ইৰেস্পেক্টিভ অফ এনি পলিটিকেল আইডিঅলজি আমি ভাৰত চৰকাৰক আমি এই হাউচৰ পৰা এটা ধন্যবাদ দিব লাগে যে অসমৰ সুৰক্ষাৰ কথা আজি ভাৰত চৰকাৰে আমাৰ ভাৰত চৰকাৰে চিন্তা কৰিছে। আপুনি চাই আছে বিয়লিৰ হেডলাইনস। শ্ৰীনগৰৰ বাৰাজুলাত সন্ত্ৰাসবাদীৰ মুকলি গুলীবৰ্ষণ, সন্ত্ৰাসবাদীৰ গুলীচালনাত দুজন আৰক্ষী জোৱান শ্বহীদ হৈছে, ৰাজপথত হাতত মাৰণাস্ত্ৰ লৈ নিৰ্বিচাৰ গুলীচালনা কৰিলে, আৰু CCTV কেমেৰাত সমগ্ৰ এই হিৰণকাৰী দৃশ্য বন্দী হৈ আছে। AK-47 ৰাইফেলেৰে গুলীচালনা কৰিছিল দুৰ্বৃত্তই, আৰু TRF নামৰ সন্ত্ৰাসবাদী সংগঠনটোৱে ইতিমধ্যে দায়িত্ব স্বীকাৰ কৰিছে। লস্কৰ ই তৈয়বাৰ সহযোগী সংগঠন বুলি জনা যায় TRF। শ্ৰীনগৰৰ ঘটনা, শ্ৰীনগৰত সন্ত্ৰাসবাদীৰ মুকলি গুলীবৰ্ষণ, সন্ত্ৰাসবাদীৰ গুলীচালনা, দুজন আৰক্ষীৰ জোৱান শ্বহীদ হৈছে, আৰু এই দৃশ্য সমগ্ৰ দৃশ্য CCTV কেমেৰাত বন্দী হৈ আছে। ৰাজপথত হাতত মাৰণাস্ত্ৰ লৈ ঘূৰি ফুৰিলে এটা সন্ত্ৰাসবাদী, ৰাজপথত হাতত মাৰণাস্ত্ৰ লৈ নিৰ্বিচাৰ গুলীচালনা কৰিছে। CCTV কেমেৰাত সমগ্ৰ এই দৃশ্যখিনি, এই শিহৰণকাৰী দৃশ্য বন্দী হৈ ৰৈছে, আৰু এই মুহূৰ্তত যি দৃশ্য দেখিছে
সেয়া ঘটনার গোটেইখিনি বিবরণী। AK-47 রাইফল হাতত লৈ গুলি চালনা করিলে সন্ত্রাসবাদীটোৱে আৰু TRF নামৰ যি সন্ত্রাসবাদী সংগঠন, এই সন্ত্রাসবাদী সংগঠনটোৱে দায়িত্ব স্বীকাৰ কৰিছে। লস্কৰী তৈবাৰ সহযোগী সংগঠন বুলি জনা যায় TRF। এই মুহূর্ত যে হিহনকারী দৃশ্য, সেই হিহনকারী দৃশ্যখিনি দেখাইছো। গুলি চালনা করা সন্ত্রাসবাদীটোক চিনাক্ত ইতিমধ্যে করা হয়েছে। সন্ত্রাসবাদীটো সাকিব মনসুর বলে চিনাক্ত করা হয়েছে। বারাজুলারে স্থানীয় বাসিন্দা হয়েছে সাকিব। আর সাকিবে কি ধরনের হাতত উদ্যত মারণাস্ত্র লো এফালের গুলি চালনা করলে সেই দৃশ্য, সমগ্র দৃশ্য ক্যামেরার বন্দী হয়ে রয়েছে। CCTV ক্যামেরায় সকলখিনি ধরে রাখিছে। তারপরে সন্ত্রাসবাদীটোক চিনাক্ত করা হয়েছে সাকিব মনসুর বলে। বারাজুলার ঘটনা আর বারাজুলারে স্থানীয় বাসিন্দা ইতিমধ্যে সাকিবক ধরাশায়ী করেছে আরক্ষী। চাও কি ধরনের, আর এই দৃশ্য ক্যামেরাত এই ধরনের বন্দী হয়েছে। চাও কি ধরনের আহিছে সন্ত্রাসবাদীটো, আহি তার পিছতে বন্দুক উলিয়াইছে, AK-47 গুলিয়াইছে, গুলি চালনা করেছে আর তার পিছতে সেই স্থান এরিছে, স্থানের পর পলাইছে। এটা হিহনকারী দৃশ্য, ভয়ঙ্কর এক দৃশ্য, বন্দী হয়ে রয়েছে ক্যামেরা, সিসি ক্যামেরায় গোটেইখিনি দৃশ্য ধরে রাখিছে। আর এয়া হয়েছে শ্রীনগরের বারাজুলার ঘটনা। বারাজুলাত তাত শ্রীনগরত সন্ত্রাসবাদী কি ধরনের মুকলিভাবে বিচরণ করে গুলি চালনা করেছে, গুলি বর্ষণ করেছে, এটা দৃশ্য ধরা পড়েছে ক্যামেরা। শ্রীনগরের বারাজুলাত সন্ত্রাসবাদীর মুকলি গুলি বর্ষণ আর সন্ত্রাসবাদীটোর গুলি চালনা, দুজনকৈ আরক্ষীর জওয়ান শহীদ হয়েছে। দুগৰাকী আরক্ষীর জওয়ানে মৃত্যুক আঁকোৱালি লৈছে। শহীদ হয়েছে দুগৰাকী আরক্ষীর জওয়ান। আর রাজপথত হাতত উদ্যত মারণাস্ত্র লৈ এই ধরনের গুলি চালনা করেছে এই সন্ত্রাসবাদীটোৱে। CCTV ক্যামেরাত বন্দী হয়ে রয়েছে সমগ্র এই হিহনকারী দৃশ্য। AK-47 রাইফেলে গুলি চালনা করেছে, হাতত AK-47 রাইফেল। প্রথমের পর পুনের চাও সেই ভিজুয়ালস, ব্যক্তিজন আহিছে, এই সন্ত্রাসবাদীটো আহিছে, সন্ত্রাসবাদীয়ে হাতত বন্দুক লৈ আহিছে। হয়তো কারো হয়তো চকুত পড়া নাছিল যে এই সন্ত্রাসবাদীটোর হাতত, এই ব্যক্তিজনের হাতত, এই যুবকজনের হাতত সেই উদ্যত মারণাস্ত্র এটা আছে। আহিয়ে সেই অঞ্চলটোর সেই দোকানখনত থকা কাষতে থকা ব্যক্তি দুগৰাকীক টার্গেট করে ললে। তারপরে হুয়া দোয়া মুহূর্ততে অঞ্চলজুড়ি হুয়া দোয়া TRF নামৰ সন্ত্রাসবাদী সংগঠনটোৱে দায়িত্ব স্বীকাৰ কৰিছে। ইতিমধ্যে দুগৰাকী আৰক্ষীৰ লোক শহীদ হৈছে। TRF নামৰ যি সন্ত্রাসবাদী সংগঠনটো আছে লস্কৰী তৈবাৰ সহযোগী সংগঠন বুলি জনাজাত। আৰু গুলীচালনাৰ সমগ্র দৃশ্য, গুলীচালনা কৰা সন্ত্রাসবাদীটোক চিনাক্ত কৰা হৈছে যিহেতু সমগ্র দৃশ্য বন্দী হৈ ৰৈছে CC ক্যামেৰাত। আৰু মনসুৰ বুলি চিনাক্ত কৰা হৈছে সাকিব মনসুৰ। সাকিব মনসুৰ সেই অঞ্চলটোৰে বাসিন্দা, বাৰজুলাৰে বাসিন্দা, স্থানীয় বাসিন্দা সাকিব। ইতিমধ্যে সাকিবক ধৰাশায়ী কৰিছে আৰক্ষীয়ে।